মই বৰ্তমান উপস্থিত আছো ৰামানুজন জুনিয়ৰ কলেজত, য'ত উচ্চতৰ মাধ্যমিক যি ফলাফল আজি ঘোষণা কৰা হৈছে তাত কলা শাখাত আৰু বিজ্ঞান শাখাত দুইটাতে প্ৰথম পজিশ্যন পাই স্থান লাভ কৰিবলৈ সক্ষম হৈছে আৰু আমাৰ লগত উপস্থিত আছে বাইদেউ। বাইদেউ কেনেকুৱা লাগিছে? বহুত ভাল লাগিছে। আমি সঁচাকৈ আমি আশা কৰি থাকোঁ, আমাৰ ছাত্ৰ ছাত্ৰীসকলে ইমান কষ্ট কৰে, সেই কষ্টৰ যে ফলাফল ওলাবলৈ গৈ আছে আমি এতিয়া আনুষ্ঠানিকভাৱে গম পোৱা নাই, কিন্তু আমি আশা কৰিছোঁ, আমি যেনেধৰণে আশা কৰিছোঁ তেনেধৰণে ছাত্ৰ ছাত্ৰীসকলে সফলতাৰ শিখৰত ফলাফল লাভ কৰিব। কলা শাখাটো প্ৰথম আৰু বিজ্ঞানটো? হয় হয়, আমি এতিয়ালৈকে গম পোৱা নাই আনুষ্ঠানিকভাৱে, কিন্তু কথাটো শুনিছোঁহে, গতিকে আমি সুখী, আমি তেওঁলোকে পাবলগীয়া, তেওঁলোকে ডিজাৰ্ভ কৰোঁ যে তেওঁলোকে ফলাফল হওক, প্ৰথম আহক বুলি, যদি তেনেকুৱা ফলাফল হৈছে আমি সুখী। হয়, বৰ ভাল লাগিছে। ৰিজাল্টটো যদিও ভালকৈ পোৱা নাই, যিটো গম পাইছো সেইটোতে মানে বৰ আনন্দ অনুভৱ কৰিছো। আচলতে আমি বছৰজোৰা যি কষ্ট কৰো বা ষ্টুডেণ্টে যি কষ্ট কৰে তাৰ বিনিময়ত যিটো ৰিজাল্ট আমি পাওঁ সেইটোৱে আমাৰ কাৰণে প্ৰাপ্য বা সেইটোৱে আমাৰ কাৰণে আনন্দৰ বিষয় হয়। মই বৰ্তমান উপস্থিত আছো ৰামানুজন জুনিয়ৰ কলেজত, য'ত উচ্চতৰ মাধ্যমিক যি ফলাফল আজি ঘোষণা কৰা হৈছে তাত কলা শাখাত আৰু বিজ্ঞান শাখাত দুইটাতে প্ৰথম পজিশ্যন পাই স্থান লাভ কৰিবলৈ সক্ষম হৈছে আৰু আমাৰ লগত উপস্থিত আছে বাইদেউ। বাইদেউ কেনেকুৱা লাগিছে? বহুত ভাল লাগিছে। আমি সঁচাকৈ আমি আশা কৰি থাকোঁ, আমাৰ ছাত্ৰ ছাত্ৰীসকলে ইমান কষ্ট কৰে, সেই কষ্টৰ যে ফলাফল ওলাবলৈ গৈ আছে আমি এতিয়া আনুষ্ঠানিকভাৱে গম পোৱা নাই, কিন্তু আমি আশা কৰিছোঁ, আমি যেনেধৰণে আশা কৰিছোঁ তেনেধৰণে ছাত্ৰ ছাত্ৰীসকলে সফলতাৰ শিখৰত ফলাফল লাভ কৰিব। কলা শাখাটো প্ৰথম আৰু বিজ্ঞানটো? হয় হয়, আমি এতিয়ালৈকে গম পোৱা নাই আনুষ্ঠানিকভাৱে, কিন্তু কথাটো শুনিছোঁহে, গতিকে আমি সুখী, আমি তেওঁলোকে পাবলগীয়া, তেওঁলোকে ডিজাৰ্ভ কৰোঁ যে তেওঁলোকে ফলাফল হওক, প্ৰথম আহক বুলি, যদি তেনেকুৱা ফলাফল হৈছে আমি সুখী। হয়, বৰ ভাল লাগিছে। ৰিজাল্টটো যদিও ভালকৈ পোৱা নাই, যিটো গম পাইছো সেইটোতে মানে বৰ আনন্দ অনুভৱ কৰিছো। আচলতে আমি বছৰজোৰা যি কষ্ট কৰো বা ষ্টুডেণ্টে যি কষ্ট কৰে তাৰ বিনিময়ত যিটো ৰিজাল্ট আমি পাওঁ সেইটোৱে আমাৰ কাৰণে প্ৰাপ্য বা সেইটোৱে আমাৰ কাৰণে আনন্দৰ বিষয় হয়। মই বৰ্তমান উপস্থিত আছো ৰামানুজন জুনিয়ৰ কলেজত, য'ত উচ্চতৰ মাধ্যমিক যি ফলাফল আজি ঘোষণা কৰা হৈছে তাত কলা শাখাত আৰু বিজ্ঞান শাখাত দুইটাতে প্ৰথম পজিশ্যন পাই স্থান লাভ কৰিবলৈ সক্ষম হৈছে আৰু আমাৰ লগত উপস্থিত আছে বাইদেউ। বাইদেউ কেনেকুৱা লাগিছে? বহুত ভাল লাগিছে। আমি সঁচাকৈ আমি আশা কৰি থাকোঁ, আমাৰ ছাত্ৰ ছাত্ৰীসকলে ইমান কষ্ট কৰে, সেই কষ্টৰ যে ফলাফল ওলাবলৈ গৈ আছে আমি এতিয়া আনুষ্ঠানিকভাৱে গম পোৱা নাই, কিন্তু আমি আশা কৰিছোঁ, আমি যেনেধৰণে আশা কৰিছোঁ তেনেধৰণে ছাত্ৰ ছাত্ৰীসকলে সফলতাৰ শিখৰত ফলাফল লাভ কৰিব। কলা শাখাটো প্ৰথম আৰু বিজ্ঞানটো? হয় হয়, আমি এতিয়ালৈকে গম পোৱা নাই আনুষ্ঠানিকভাৱে, কিন্তু কথাটো শুনিছোঁহে, গতিকে আমি সুখী, আমি তেওঁলোকে পাবলগীয়া, তেওঁলোকে ডিজাৰ্ভ কৰোঁ যে তেওঁলোকে ফলাফল হওক, প্ৰথম আহক বুলি, যদি তেনেকুৱা ফলাফল হৈছে আমি সুখী। হয়, বৰ ভাল লাগিছে। ৰিজাল্টটো যদিও ভালকৈ পোৱা নাই, যিটো গম পাইছো সেইটোতে মানে বৰ আনন্দ অনুভৱ কৰিছো। আচলতে আমি বছৰজোৰা যি কষ্ট কৰো বা ষ্টুডেণ্টে যি কষ্ট কৰে তাৰ বিনিময়ত যিটো ৰিজাল্ট আমি পাওঁ সেইটোৱে আমাৰ কাৰণে প্ৰাপ্য বা সেইটোৱে আমাৰ কাৰণে আনন্দৰ বিষয় হয়।